স্বাগতম সকলোকে আজিৰ ভিডিঅ'টোলৈ ত' আজি আমি এইটো ভিডিঅ'ত সংখ্যা আদৰ্শ ৰূপ অৰ্থাৎ ষ্টেণ্ডাৰ্ড হোম অফ নাম্বাৰছ অৰ্থাৎ ফ'ৰ্টিন বি অনুশীলনটো আমি আলোচনা কৰিম চ' ইয়াৰ আগলৈকে আমি ফৰ্টিন এ অনুশীলনটো শেষ কৰিছোঁ যদি এতিয়ালৈকে চোৱা নাই ভিডিঅ'সমূহ তেনেহ'লে তোমালোকে চেনেলটোৰ এই ক্লাছ চাৰিটা প্লেলিষ্টত গৈ পেলাই চাব পাৰিবা গোটেই ভিডিঅ'খিনি পাই যাব তো আজি আমি আৰু আলোচনা কৰিম সংখ্যা আদৰ্শ ৰূপ অৰ্থাৎ সংখ্যা আদৰ্শ ৰূপ মানে কি অৰ্থাৎ আমাক এটা সংখ্যা দিয়া থাকিব সেই সংখ্যাটো আমি আদৰ্শৰ ওপৰলৈ নিব লাগে বা আমাক এনেকৈ দিয়া থাকিব যে এটা সংখ্যা আদৰ্শৰ ওপৰত দিয়া থাকিব তাক আমি সাধাৰণ ওপৰলৈ নিব লাগে সাধাৰণ ওপৰত অঁ সাধাৰণ ৰূপত আমি কি কৰিব লাগে প্ৰকাশ কৰিব লাগে বা সাধাৰণ ওপৰত দিয়া থাকিব আমি আদৰ্শ ৰূপত প্ৰকাশ কৰিব লাগে এতিয়া সংখ্যাৰ আদৰ্শ ৰূপৰ বিষয়ে তোমালোকে যদি বুজি পোৱা নাই চাগৈ তোমালোকে অলপ লগতে পাছ হ'ব যদি পোৱা নাই তেনে এতিয়া এতিয়া তোমালোকে এইটো বিষয়ে ভালকৈ বুজি পাবা কিন্তু সংখ্যাৰ সাধাৰণ ৰূপ বুলি ক'লে আমি সংখ্যা সাধাৰণ ৰূপত আমি কোনখিনি বুজি পাওঁ যেতিয়া আমি সাধাৰণতে নৰ্মেল যিবিলাক সংখ্যা দেখোঁ ধৰ এক দুই তিনি চাৰি বা এহেজাৰ দুহেজাৰ এহেজাৰ এশ বাৱন্ন যিবিলাক আমি সাধাৰণতে গোটা সংখ্যাবিলাক দেখোঁ বা পোন্ধৰ সংখ্যাবিলাক দেখোঁ বা যিবিলাক দশমিক সংখ্যাবিলাক দেখোঁ আমি সেই সেই সংখ্যাবিলাকক আমি কি বুলি কওঁ সংখ্যাৰ আদৰ্শ সংখ্যাৰ সাধাৰণ ৰূপ বুলি কওঁ তেনেকুৱা সংখ্যাবিলাক অৰ্থাৎ আমাৰ পূৰ্ণ সংখ্যাবিলাকেই হওক বা দশমী সংখ্যাবিলাকেই হওক সেই সংখ্যাবিলাক দিয়া থাকিব আৰু সেই সংখ্যাবিলাক আমি ক'লৈ নিব লাগিব আদৰ্শৰ ওপৰলৈ নিব লাগিব এতিয়া এটা সংখ্যাক আমি আদৰ্শৰ ওপৰত আমি কেনেকৈ প্ৰকাশ কৰিম তো চানো তেতিয়াহ'লে আদৰ্শৰ ওপৰত আমি কেনেকৈ প্ৰকাশ সংখ্যাৰ আদৰ্শ ৰূপ মানে কি নালাগে চাই লওঁ যে এটা সংখ্যা এক বা একতকৈ ডাঙৰ কিন্তু দহতকৈ সৰু দহতকৈ সৰু এটা সংখ্যা দহতকৈ সৰু এটা সংখ্যা আৰু টেন টুৱেণ্টি ফাৰ এনৰ পনফল হিচাপে প্ৰকাশ কৰিলে সংখ্যাটোক সংখ্যাটো আদৰ্শৰ ৰূপটো পোৱা যায় বুজি পোৱাচা নিশ্চয় আকৌ পাছাই ল'ব লাগিলে যে এটা সংখ্যাক এক বা একতকৈ ডাঙৰ কিন্তু দহতকৈ সৰু এটা দহতকৈ সৰু এটা সংখ্যা আৰু টেন টু ডিপাৰ এনৰ পন ফল হিচাপে প্ৰকাশ কৰিব পাৰিলে তেতিয়া কি বুলি কয় সংখ্যাটো আদৰ্শ ৰূপটো পোৱা যায় তো ইয়াক আমি কেনেকৈ লিখিম চোৱা ধৰি লওক আমি এটা সংখ্যা যি সংখ্যা ল'ৰালগৈ সেই সংখ্যাটো কিন্তু একতকৈ এক বা একতকৈ ডাঙৰ হ'ব লাগিব কিন্তু দহতকৈ সৰু হ'ব লাগিব আৰু তাৰ লগত কি পোন হ'ব লাগিব টেন টু ডিপাৰ এন এন মানে চাবি সংখ্যা তো টেন টু ডিপা এন মানে এনৰ ঠাইত আমি যিকোনো সংখ্যা বাধা পাৰিম টেন টুটি বা টু টেনটো দিবা থ্ৰী টেনটো দিবা ফ'ৰ টুৱেণ্টি টু বা ফাইভ টুৱেণ্টি টু ছিক্স চ' এনেকৈ যদি আমি যদি প্ৰকাশ কৰোঁ তেতিয়া কি হ'ব তেতিয়াহ'লে সেইটোক আমি আদৰ্শ এটা সংখ্যা আদৰ্শ বুলি কয় ধৰি লওক মই সংখ্যাটো এ ধৰিলোঁ সংখ্যাটো মই কি ধৰিলোঁ এ এ ইন টু টেন টুৱেণ্টি পাৰ এন এ ইন টু টেন টুটি পোৱাৰ এন সেইটোক কয় এটা সংখ্যাৰ আদৰ্শৰো চ' এই ইণ্টটো টেনটি দি বা নেকি কি বুলি কয় এটা সংখ্যা আদৰ্শ হৈ পায় ইয়াত এইটো কি হ'ব তেতিয়াহ'লে এইটো একতকৈ ডাঙৰ কিন্তু একো সমান হ'ব আৰু দহতকৈ কি হ'ব সৰু হ'ব এই মানটোৱে এই মানটো খাপত থাকিব যে এই মানটো একতকৈ কি হ'ব ডাঙৰ হ'ব বা একো সমানো হ'ব পাৰে কিন্তু দহতকৈ সৰু হ'ব অৰ্থাৎ একৰ পৰা ন ন দশমিক ন এনেকুৱালৈকে যাব আৰু তাৰ লগত কি পোৱা নহ'ব টেনটো দি পোৱাৰ আৰু এন মানে কি সংখ্যা চাভিক সংখ্যা গতিকে এটা সংখ্যা যেতিয়া আমি এই ৰূপটো যেতিয়া প্ৰকাশ কৰিম তাকে কি বুলি ক'ব সংখ্যাটো আদৰ্শ বুলি কোৱা হ'ব বুজি পাইছোঁ কথাটো এতিয়া আমি এটা উদাহৰণ ল'লে তোমালোকে ভালকৈ বুজি পাব যে এটা সংখ্যা আদৰ্শৰ ওপৰত আমি কেনেকৈ প্ৰকাশ কৰিম এটা উদাহৰণ উদাহৰণ চাই ল'লে তাৰপাছত ভালকৈ বুজি পালে এটা সংখ্যক আদৰ্শ ওপৰত প্ৰকাশ কৰা নিয়ম এতিয়া দিলে তোমালোকে এটা সংখ্যা দিয়া থাকিব সেই সংখ্যাটো আমি কেনেকৈ আদৰ্শৰ ওপৰত প্ৰকাশ কৰিম ধৰি লওক আমি এটা সংখ্যা ল'লোঁ ছিক্স ছেভেন ফাইভ ফ'ৰ টু ছিক্স এইটো এটা সংখ্যা ইয়াক আমি ক'ত প্ৰকাশ কৰিব লাগে আদৰ্শৰ ওপৰত প্ৰকাশ কৰিব লাগে এতিয়া যেতিয়া মই এই সংখ্যাটো যেতিয়া আদৰ্শ ওপৰত প্ৰকাশ কৰিব যেতিয়া প্ৰকাশ যেতিয়া কৰিম তেতিয়া তোমালোকে কেইটামান কথা মন কৰিবলগীয়া যেতিয়া তোমালোকে এটা সংখ্যাক আদৰ্শ ওপৰত যেতিয়া প্ৰকাশ কৰিবা ত' সেই সংখ্যাটোত এটা দশমিক বিন্দু থাকিব আৰু সেই দশমিক বিন্দুটো ক'ত থাকিব মাত্ৰ এটা সংখ্যা পিছত থাকিব কি কৈছো তথাপি আছানে সেই দশমিকটো দশমিক বিন্দুটো মাত্ৰ কেইটা সংখ্যাৰ পিছত থাকিব এটা সংখ্যাৰ পিছত থাকিব এতিয়া তোমালোকে যদি চোৱা ছিক্স ছেভেন ফাইভ ফ'ৰ টু ছিক্স টু ছিক্স ছেভেন ফাইভ ফ'ৰ টু ছিক্স ইয়াক যদি মই যদি আদৰ্শ যদি প্ৰকাশ কৰিব লাগে ত' ইয়াত আমাৰ দশমিক সংখ্যা আছে নেকি বৰ্ণাই যদি ইয়াক মই যদি মোৰ আদৰ্শ প্ৰকাশ কৰিব লাগে তেনেহ'লে এই সংখ্যাটোত এটা দশমিক বিন্দু আহিব আৰু দশমিক বিন্দুটো মই কৈছোঁ যে কেইটা সংখ্যাৰ পিছত থাকিব মাত্ৰ এটা সংখ্যাৰ পিছত থাকিব অৰ্থাৎ সেই দশমিক বিন্দুটো আগত মাত্ৰ এটা অংগ থাকিব মানে সেই দশমিক বিন্দুটো বাওঁফালে মাত্ৰ কেইটা অংগ থাকিব এটা অশূন্য অংগ থাকিব কিয় এটা অসুন্নত আমি কৈছিলোঁ যে এটা এটা সংখ্যক এক বা একতকৈ ডাঙৰ কিন্তু দহতকৈ সৰু আৰু তাৰ লগতকৈ সৰু এটা সংখ্যা এক বা একতকৈ ডাঙৰ হ'ব বা দহতকৈ সৰু হ'ব দহতকৈ সৰু এটা সংখ্যা আৰু টেনটো ডিপাৰ এনেও পইণ্ট ফল হিচাপে প্ৰকাশ কৰাটো কি বুলি কয় আৰু সংখ্যা এটা এটা সংখ্যা আদৰ্শ বুলি কয় চ' ইয়াকো মই এইটো প্ৰকাশ কৰিব লাগিব হয়নে এই ইন টু টেন টু ডি ৱাইন ত' এই সংখ্যাটো যেতিয়া মই এইটোৰ ওপৰত যেতিয়া প্ৰকাশ কৰিব পাৰিম তেতিয়া সি কি হ'ব তেনেহ'লে আদৰ্শ ওপৰত আহি যাব আৰু আদৰ্শ ওপৰত প্ৰকাশ কৰিব কাৰণে মই কৈছোঁৱেই কি কৰিব লাগিব যে এই সংখ্যাটোত যিহেতু এই ছিক্স ছিক্স ছেভেন ফাইভ ফ'ৰ টু ছিক্স ইয়াত একো সংখ্যা নাই ইয়াত একো দশমিক নাই ছ' মই দশমিক বিন্দুটো ক'লোঁ দশমিক বিন্দুটো দশমিক বিন্দুটো দশমিক বিন্দুটো মই এনেকুৱা এটা জেগাত আনিব লাগিব সেই দশমিক বিন্দুটোৰ আগত মাত্ৰ এটা দশমিক বিন্দুটোৰ আগত অৰ্থাৎ দশমিক বিন্দুটো বাওঁ পালে মাত্ৰ এটা অশূন্য থাকে গতিকে বছৰে অৰ্থাৎ দশমিক বিন্দুটো মাত্ৰ এটা সংখ্যাৰ পিছত থাকে এতিয়া তোমালোকে যদি চাবাই ইয়াত যে দশমিক বিন্দু আনাৰ জেগাত অনা কথা যে কৈছে ছ' ছিক্স ছেভেন ফাইভ ফ'ৰ টু ছিক্স ইয়াত দশমিক বিন্দু আছে নেকি নিশ্চয় দশমী বিন্দু নাই তো যদি দশমিক বিন্দু নাই দশমিক বিন্দুটো ক'ত থাকে তোমালোকে এটা কথা সদায় মানে লিখিবা যদি দশমিক বিন্দু যদি নিদিয়ে তেনেহ'লে দশমিক বিন্দুটো সদায় একক অংকটোৰ পিছতে থাকে তাৰমানে ইয়াত আমাৰ চাওঁ একক দহ সত্তৰ হাজাৰ অৰ্জুত লাখ লাখলৈকে আছে ইয়াত দশমিক বিন্দু নাই তো দশমিক বিন্দু নাই মানে কি বুজিম যে সেই সংখ্যাটো দশমিক বিন্দুটো ক'ত থাকে একক সংখ্যাৰ পিছত যদি দশমিক বিন্দু থাকে দশমিক বিন্দুটো তোমালোকক দি দিব যে কোনটো সংখ্যা পিছত দশমিক বিন্দুটো আছে তোমালোকক দি দিব আৰু যদি দশমিক বিন্দুটো নাথাকে তোমালোকে কি বুজা সদায় একক সংখ্যাটো পিছত কি থাকে দশমিক থাকে আৰু ইয়াত দশমিক পিছত কিবা সংখ্যা আছে জানো নাই একো নাই কাৰণে দশমিক বিন্দুটো দিয়া নাই গতিকে দশমিক বিন্দুৰ পিছত একো সংখ্যা না মানে কি শূন্য অৰ্থাৎ ছিক্স ছেভেন ফাইভ ফ'ৰ টু ছিক্সক মই কি লিখি পিম ছিক্স ছেভেন ফাইভ ফ'ৰ টু ছিক্স পইণ্ট জিৰ' এতিয়া ইয়াক যেতিয়া মই যেতিয়া আদৰ্শ ওপৰত যেতিয়া প্ৰকাশ কৰিম তেতিয়া দশমীটো ক'ত আছে একক পিছত আছেনে চ' ইয়াক দশমীটো ক'লৈ নিব লাগিব মাত্ৰ এটা সংখ্যা দশমিকটো মাত্ৰ এটা সংখ্যা বিচাৰি ৰাখিব লাগিব এতিয়া কেইটা সংখ্যা বিচৰা ছয় এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা ছটা সংখ্যা বিচৰা আছে ত' মই দশমিকটো মাত্ৰ এটা সংখ্যা পিছত ৰাখিম এটা সংখ্যা মানে কোন ফালৰ পৰা এটা সংখ্যা বাওঁ ফালৰ বাওঁ ফালৰ পৰা এটা সংখ্যা বিচৰা তাৰমানে এটা সংখ্যা বুলি ক'লে এইটো ছয় পিছত আমি ৰাখিব লাগিব কথাটো বুজিব কৈছেনে ত' দশমিকটোৰ আগত মাত্ৰ এটা সংখ্যা দিব লাগিব দশমীটো আগত কেইটা সংখ্যা আছে দশমীটো আগত ইয়াত ছটা সংখ্যা আছে ত' মই দশমিকটো এনেকুৱা এটা জেগা এনেকুৱা এটা জেগালৈ আনিব লাগিব যাৰ দশমিকটো মাত্ৰ এটা দশমিকটোৰ আগত মাত্ৰ এটা সংখ্যা থাকে অৰ্থাৎ এটা সংখ্যা থাকে মানে মই এইখিনি আনিব লাগিব তিথ এটা আগত এটা সংখ্যা থাকিব আৰু দশমীটো মই যদি এই দশমীটো ইয়াৰ পৰা যদি মই ইয়ালৈ আনিব লাগে এইখিনি যদি আনিব লাগে তো মই কেইটা আগলৈ আনিব লাগিব চোৱা এটা দুটা তিনিটা চাৰিটা এটা দুটা তিনিটা চাৰিটা পাঁচটা অৰ্থাৎ মই দশমী বিন্দুটো য'ত আছে তাৰ পৰা মই পাঁচটা আগলৈ আনিব লাগিব অৰ্থাৎ সোঁফালৰ পৰা বাওঁফালে আনিব লাগিব দশমী বিহু এইফালে আছে ন দশম ফালৰ পৰা মই ক'লৈ আনিম বাওঁফালে আনিম চ' দক্ষিম বিন্দুটো মই ক'লৈ আনিলোঁ এটা সংখ্যা একমাত্ৰ এটা সংখ্যা পিছত ৰাখিলোঁ দশমীটো এটা সংখ্যা পিছত অৰ্থাৎ দশমী বিন্দুটোৰ আগত মাত্ৰ এটা সংখ্যা ৰাখিলে হয়নে ত' ছিক্স ছেভেন ফাইভ ফ'ৰ টু ছিক্স এতিয়া যিহেতু দশমী বিন্দুটো মই বাওঁ ফালৰ পৰা সোঁফালৰ পৰা ক'লৈ আনিছোঁ বাওঁফালে আনিছো নে আৰু কেইটা আগলৈ আনিছোঁ মই পাঁচটা আকৌ আনিছো গতিকে ইয়াৰ গতিকে ইয়াৰ লগত মই কি পোন কৰি দিম তেতিয়াহ'লে টেন টুৱেণ্টি পই ফাইভ বুজি পাইছা নহয় ইয়াৰ লগত মই কি বন্ধ কৰি দিম টেনটো দিবা ফাইভ তোমালোকে নিশ্চয় বুজি পাইছে যে এটা সংখ্যা যেতিয়া দশমিক বুলি কয় আদৰ্শৰ ওপৰত যেতিয়া প্ৰকাশ কৰিব দিব চ' দশমিক বিন্দুত দশমিক বিন্দুটো মই এনেকুৱা এটা জেগাত ৰাখিব লাগিব যাতে দশমিক বিন্দুৰ আগত মাত্ৰ এটা সংখ্যা এটা অশূন্য অংক থাকে চ' দশমিক বিন্দুৰ আগত এটা অশূন্য অংক আছে ত' এইটো সংখ্যাটো কিমান হ'ল ছিক্স ছিক্স ছয় দশমিক সাত পাঁচ চাৰি দুই ছয় আৰু টেনটো দিবা ফাইভ হ'ল কিয় টেনটো টেনটো দিবা ফাইভ হ'ল কাৰণ দশমিক সংখ্যাটো মই কেইটা কথা নিছোঁ সোঁফালৰ পৰা বাওঁফালে আনিছোঁ সোমফালৰ পৰা বাওঁ ফালে কেইটাকত পাঁচটা কৰি আনিছোঁ সেইকাৰণে টেনটো দিবা ফাইভ নিশ্চয় চাগে তোমালোকে বুজিবাচা এইটো এইটো কি কয় আদৰ্শ হৈছে নে এইটো নিচিনা হয়নে এই মানে কি আছিল এই এটা সংখ্যা যি এক বা একতকৈ ডাঙৰ ত' এইটো ছয় দশমিক আছে নে ছয় দশমিক সাত পাঁচ চাৰি দুইশ হঠা দি একতকৈ ডাঙৰ কিন্তু দহতকৈ সৰু আছা ইনটো টেনটো দি পায় এইটো হৈছে এটা সংখ্যা আদৰ্শ ৱধ প্ৰকাশ কৰা নিয়ম এইটো যিহেতু এটা পূৰ্ণ সংখ্যা দি বুলি ভাবে এইটো এটা পূৰ্ণ সংখ্যা দিয়া আছে ইয়াক আমি আদৰ্শ সংখ্যা প্ৰকাশ কৰিম এতিয়া যদি আমাক কি দিয়া থাকে এটা দশমিক সংখ্যা দিয়া থাকে তাক আমি কেনেকৈ আদৰ্শ ৱধ প্ৰকাশ কৰিম চ' তোমালোকে যদি এইবাৰ এইটো চোৱা এইটো ইয়াক ইয়াক আমি কি ক'ব লাগে দশমিকৰ সংখ্যা ইয়াক আমি আদৰ্শপত প্ৰকাশ কৰিব লাগে এতিয়া তোমালোকে যদি চোৱা ইয়াত দশমিক কেইটা দশমিক আগত কেইটা সংখ্যা আছে দশমিক আগত এটা অনুমানে জিৰ' এতিয়া আমি আমি এটা কথা পাতিছিলোঁ যে দশমিকৰ আগত সদায় কি হ'ব লাগিব দশমিক আগত কি থাকিব লাগিব এটা সংখ্যা থাকিব লাগিব কিন্তু সেই সংখ্যাটো অশূন্য হ'ব লাগিব কিন্তু দশমিক আগত কি আছে শূন্য আছে গতিকে এইটো অশূন্য হ'ল যে আৰু তো নাই নহয় কাৰণ দশমিক আগত অশূন্য সংখ্যা অশূন সংখ্যা মানে শূন্য মানে বাকী একৰ পৰা নলৈকে যিকোনো সংখ্যা হ'ব পাৰে কিন্তু তাৰমানে দশমিক আগত শূন্য দশমিক কাকত শূন্য আছে গতিকে শূন্য হ'ব লাগিব সেনেকৈ আদৰ্শ পথ নাইকিয়া আৰু মই কি কৈছিলোঁ আৰু এটা কথা কৈছিলোঁ কি কৈছিলোঁ যে দশমিক বিন্দুটোৰ আগত দশমিক বিন্দুটোৰ আগত মাত্ৰ এটা অংকত থাকিব সি অশূন্য সংখ্যা হ'ব লাগিব দশমিক বিন্দুটোৰ আগত কি আছে শূন্য আছে যদি এইটো অশূন্য সংখ্যা নহয় আৰু দশমিক বিন্দুৰ পিছত যদি চোৱা তোমালোকে কেইটা শূন্য আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা ছটা শূন্য আছে কি কৈছোঁ কেইটা শূন্য আছে ছটা শূন্য আছে আৰু দশমিক বিন্দু মই এনেকুৱা এটা জেগালৈ নিম সেই দশমিক বিন্দুটোৰ আগত যাতে দশম বিন্ধুটোৰ বাওঁফালে মাত্ৰ এটা অশূন্য অংক থাকে যদি এটা অশূন্য অংক যদি থাকে এটা অশূন্য অংক কোনকেইটা চাৰি দুই ছয় ত' মই দশমিক বিন্দুটো এনেকুৱা এটা জেগাত দিম যিটো দশমিক সেই জেগাটোৰ পৰা বাওঁফালে মাত্ৰ এটা অংক থাকিব লাগিব অৰ্থাৎ মোক ক'লৈ নিম লৈ নিব লাগিব তোমালোকে নিজে চোৱা চ' মই যদি এইখিনিলৈ যদি নিওঁ তথাপিও তা আগৰ শূন্য হ'ব এইখিনি যদি দশমিক বিন্দুটো দশম বিন্দুটো যদি ইয়ালৈ লৈ আহোঁ তথাপি আগৰ শূন্য আছে ত' মই কা পিছলৈ নিব লাগিব চাই পিছলৈ নিব লাগিব অৰ্থাৎ যেতিয়া মই দশমীটো যেতিয়া চাই পিছলৈ লৈ আহিম তথা দশমিকৰ আগত মাত্ৰ এটা থাকিব সেই অস্যগৰটো কি হ'ব চাই এতিয়া চাই ল'ব ইয়াত মই দশমিক বিন্দুটো আগত আছে আছেনে ইয়াত ইয়াত দশমিক বিন্দুটো আগত আছে মই ক'লৈ নিব লাগিব পিছলৈ নিব লাগিব ইয়াত দশম বিন্দুটো ক'ত আছিলে পিছত আছিলে তাক মই আগলৈ আনিছিলোঁ ইয়াত আগত আছে পিছলৈ আনিম কেইটা পিছলৈ নিম চাই এতিয়ালৈ এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা পিছলৈ নিব লাগিব বুজি পাছটো ইয়াত দুটা ইয়াত তিনিটা পাঁচ পাঁচ ছয় ছয় এইখিনি হ'ব সাত গতিকে কিমান হ'ব তেতিয়াহ'লে ফ'ৰ দশমিক দুইশ এতিয়া চোৱা দক্ষিণ বিন্দুটো মই কেইটা পিছলৈ আনি থ'লে দুটা তিনিটা পাঁচটা ছটা সাতটা পিছলৈ আনিছোঁ ইয়াত দুটা ইয়াত কেইটা দুই দুই তিনি পাঁচ পাঁচশ দুই সাত সাতটা পিছলৈ আনিলোঁ এতিয়া দক্ষিণ বিন্দুটো যেতিয়া মই চাৰিটো পিছত যেতিয়া দি দিলোঁ দিয়াৰ লগে লগে ই কি হ'ল তেতিয়াহ'লে চোৱা দশমী কাকত কেইটা অশূন্যক আছে এটা অশূন্যক আছে সেইটো হ'ল কি চাৰি আৰু কেইটা পিছলৈ আনিছোঁ মই সাতটা পিছলৈ আনিছোঁ গতিকে পিছলৈ যেতিয়া আনিম মই তেতিয়া হ'ব টেন টু ডি পাৰ মাইনাছ ছেভেনৰ বুজি পাইছা আগলৈ মই যদি বাওঁফালৰ পৰা সোঁফালৰ পৰা যদি মানে বাওঁফালৰ পৰা যদি মই সোঁফালে সোঁফাললৈ আনো তো মই যেতিয়া পিছলৈ আনিম সেইটা সেই যে পিছলৈ আনিম দহৰ ঘাট কি হ'ব সেইটা হ'ব তো মই সাতটা পিছলৈ আনিছো নে চ' সাতটা পিছলৈ অনাৰ কাৰণে দহৰ ঘাট কি হৈছে ছেভেন আছে কিন্তু যদি পিছলৈ আহিছে সেইকাৰণে তাৰ আগত তাৰ আগত কি চিনিব মাইনাছ চিনিব ইয়াত আমাৰ কি হৈছিলে দহ দহৰ পদ ঘাট কি হৈছে পাঁচ আছে কিন্তু তাৰ আগত কি প্লাছ চিনি আছে কিয় মই সোঁফালৰ পৰা ক'লৈ গৈছিলোঁ বাওঁফালে গৈছিলোঁ অৰ্থাৎ সোঁফালৰ পৰা যদি বাওঁফালে যাওঁ তেতিয়াহ'লে দহৰ ঘাট ধনাত্মকত হ'ব আৰু যদি মই বাওঁফালৰ পৰা যদি সোঁফাললৈ আহোঁ যে এটা পিছলৈ আহোঁ সেইটা দহৰ ঘাটটো সিমানেই হ'ব কিন্তু তাকত কিছু নাহিব মাইনা চিনেমা হ'ব তো নিশ্চয় চাগে তোমালোকে বুজিবা ছাৰ চ' আদৰ্শ ওপৰত প্ৰকাশ কৰি আমি তোমালোকে বুজি পাই দিয়া চাই দিয়া এইটো হ'লনে আমাৰ আদৰ্শ ওপৰত আদৰ্শটো কি আছিল এই ইনটো টেন টুৱেণ্টি পাৰেণ্ট হৈছে নে এই ইনটো টুৱেণ্টি পাৰ্ট আৰু এইটো কি হ'ব এইটো সদায় একতকৈ ডাঙৰ হ'ব লাগিব বা একো সমান হ'ব লাগিব আৰু দহতকৈ সৰু হ'ব লাগিব ত' এই মানে আমাৰ কিমান হৈছে চাৰি দশমিক দুই চাই চাৰি দশমিক দুই চাইছে মানে চাইটকৈ ডাঙৰ চ' চাইটকৈ দি মানে কিমান একতকৈ ডাঙৰ আৰু দহতকৈ দহতকৈ সৰু হৈছেনে আৰু টেন টুৱেণ্টি পইণ্ট টেন টুৱেণ্টি পইণ্ট মানে কিমান টেন টুৱেণ্টি পোৱাই মাইনাছ ছেভেন ত' নিশ্চয় চাগৈ তোমালোকে বুজিবা ছাৰ কেনেকৈ আমি এটা সংখ্যা এটা গোটা সংখ্যক বা এটা দশমিক সংখ্যক আমি কেনেকৈ আদৰ্শ ওপলাই নিব নিব পাৰিম এতিয়া চাউল এতিয়া তোমালোকক কি দিব এটা আদৰ্শ ওপৰত দিয়া থাকিব এটা সংখ্যাক আমি এটা সাধাৰণ ওপলাই আনিব লাগে চ' এইটো ধান চোৱা আদৰ্শ ৰূপৰ পৰা আমি কলি নিব লাগে সাধাৰণ ওপলাই নিব লাগে যিহেতু আদৰ্শ পদ আছেনে ছিক্স পইণ্ট নাইন থ্ৰী টু টেন টেট বা ফ'ৰ হয়নে এইটো ছিক্স পইণ্ট দশমিকৰপত এটা সংখ্যা আছে হয় আৰু এইটো ছিক্স পইণ্ট নাইন ফ'ৰ থ্ৰী একতকৈ ডাঙৰ দহতকৈ হোৱা দহৰ ঘাট দহৰ ঘাটৰ পনফল হিচাপে এইটো হ'ল আদৰ্শ ৰূপ ইয়াক আমি ক'লৈ নিব লাগে এতিয়া আমি সাধাৰণ ওপৰলৈ নিব লাগে তো সাধাৰণ ওপৰত আমি কেনেকৈ নিম চোৱা ছিক্স পইণ্ট নাইন ফ'ৰ থ্ৰী টুৱেণ্টি টাই ফ'ৰ মানে এক ভিত্তিত কেইটা শূন্য হ'ব চাৰিটা শূন্য হ'ব মানে এতিয়া ছিক্স পইণ্ট নাইণ্টিৰ লগত কি পোন দহ হাজাৰ পোন্ধৰ আছে এতিয়া যেতিয়া মই দহ হাজাৰ যেতিয়া পন কৰি দিম প'ন কৰি লৈ সদায় দুখন পিছলৈ যায় কেইটা পিছলৈ যাব ইয়াত কেইটা শূন্য আছে চাৰিটা শূন্য আছে গতিকে চাৰিটা পিছলৈ যাব ত' আছে কেইটা কেইটা ক'ত আছে তিনিটা কল আছে চ' কেইটা পিছলৈ যাব চাৰিটা পিছলৈ যাব অৰ্থাৎ এক দুই তিনি তো নাইন ফ'ৰ থি পিছলৈ আহিবই চাৰিটা পিছলৈ যাব আৰু সংখ্যা আছে নেকি নাই গতিকে মই লগত এটা শূন্য দিলোঁ অৰ্থাৎ ছিক্স নাইন ফ'ৰ্থি জিৰ' অৰ্থাৎ দশমিকটো কোৱাৰ পিছত থাকিব তেতিয়াহ'লে ছিক্স নাইন ফ'ৰ্থি জিৰ' পিছত কি থাকিব দশমিকটো জিৰ'ৰ পিছত কি থাকিব দশমিকটো থাকিব বুজিবচোন এইটো হ'ল আমাৰ সাধাৰণ উদ্যোগ তো এই সাধাৰণ উদ্যোগ যদি আকৌ যদি আমাৰ আদৰ্শ ৰূপলৈ যদি নিব দিয়া আমি ইয়াৰ পৰা ইয়াৰ পৰাই যামগৈ বুজি পাচলি এতিয়া চাওক এতিয়া যদি তোমালোকক ইয়াত দহৰ ঘাটটো কি আছে দহৰ ঘাটটো তোমালোকক দিয়া আছে ধৰি লওক ধনাত্মক দিয়া আছে যদি দহৰ ঘাট যদি ইনাত্মক দিয়া থাকে অৰ্থাৎ ওৱান পইণ্ট ফ'ৰ থ্ৰী ইনটু টুৱেণ্টি টু বা মাইনাছ থ্ৰী দিয়া আছে যেনেকুৱা কি হৈছে টেণ্টি টু বা মাইনাছ থ্ৰী তেতিয়া যদিহে টুৱেণ্টি দহৰ ঘাটটো যদি মাইনাছত থাকে আৰু তাক যদি আমি সাধাৰণ ওপৰত যদি নিব লাগে তেতিয়া তোমালোকে কি কি বুজিবা দশমিকটো য'ত থাকে তাৰ পৰা কি হ'ব তেতিয়া দশমিকটো য'ত থাকিব তাৰ পৰা তিনিটা আগত তাৰ তিনিটা আগত কি পঢ়িব দশমীটো গুচি যাব দশমীটো য'ত থাকিব তাৰপৰা তিনিটা আগত যাব কাৰণ দহঘাত কি আছে তিনি আছেনে চ' ইয়াৰ পৰা যদি তিনিটা আগত যদি চাই য'ত আছে তাৰপৰা তিনিটা আগত অৰ্থাৎ আমাৰ কি আছিলে ওৱান ফ'ৰ থ্ৰী দশমীটো গৈ আছিল ওৱানৰ পিছত আছিলে তাৰপৰা তিনিটা আগত অৰ্থাৎ এটা দুটা তিনিটা ওৱান আছিল নে ওৱান ওৱানৰ পিছত আছিলে এক দুই তিনি অৰ্থাৎ এইখিনি দক্ষিণটো আমাৰ কি হ'ব দশমিক হৈ যাব আৰু দশমিকৰ আগত আমি শূন্য এটা দিব পাৰোঁ দশমিকটো স্পষ্ট হ'ব কাৰণে অৰ্থাৎ শূন্য দশমিক শূন্য শূন্য এক চাৰি তিনি বুজি পাইছা সেইটো যদিহে দহ পথ ঘাট যদি চাৰি থাকে তো ধনাত্মক যদি থাকে ত' দশমিক পিছলৈ যাব আৰু দহ পথ ঘাট যদি ঋণাত্মক থাকে দশমিক আগলৈ আহিব কেইটা আগলৈ আহিব ঘাটটো যেতিয়া আছে সেইটা আগলৈ আহিব ঘাট কি আছে তিনি আছে মাইনাছ তিনি আছে নে ত' মাইনাছ তিনি থকাৰ কাৰণে আগলৈ আহিব আৰু কেইটাকলৈ আহিব যিহেতু ঘাটটো তিনি সাংসিকমান তিনি গতিকে তিনিটাকৈ আহিব ইয়াত যদি ধনাত্ম দহৰ ঘাটটো যদি ধনাত্মক হয় দশমিক য'ত থাকে তাৰ পৰা সেইটা পিছলৈ যাব ইয়াত ইয়াত ঘাট কি আছে চাৰি আছেনে ত' চাৰিটা য'ত আছে তাৰপৰা চাৰিটা পিছলৈ গ'ল চোৱা চাৰিটা পিছলৈ গৈছে ন ক'ত আছিলে এক দুই তিনি চাৰে আঠ শূন্য পিছলৈ গুচি গ'ল চ' এইটো কিয় কয় আদৰ্শৰ ওপৰৰ পৰা সাধাৰণ ওপৰলৈ নিয়া তোমালোকে যদি এইখিনি যদি বুজি পাইছা তোমালোকে আদৰ্শৰ ওপৰত নিয়া এটা সংখ্যাক আদৰ্শ ওপৰত প্ৰকাশ কৰে বা এটা সংখ্যাক আদৰ্শ ওপৰ পৰা সাধাৰণ ওপৰলৈ নিয়া যদি বুজি পাইছা তোমালোকে প্ৰ'টিন যিখিনি অনুশীলনী তোমালোকে অনুশীলনখিনি ধুনীয়াকৈ বুজি পাবা ছাৰ লৈ নিজে কৰিব পাৰিব প্ৰ'টিন অনুশীলনী ছাই লৈ কি দিয়া আছে যে তলৰ প্ৰতিটো প্ৰতিটো সংখ্যা অধশপত প্ৰকাশ কৰা এইটো যদি কয় ফ'ৰ এইট নাইন চেভেন পিছতকৈ চাৰিটা শুনি আছে এক আদৰ্শ পদ প্ৰকাশ কৰিব পাৰিবা তোমালোকে এইটো দিয়া আছে তোমালোকৰ থ্ৰী ছিক্স নাইন ফ'ৰ টু ছেভেন ইয়াক আমি আমি আদৰ্শত প্ৰকাশ কৰিব লাগে হয়নে ছ' এইকেইটা তোমালোকে নিজেই কৰিব পাৰিবা ত' কমেণ্ট কৰিবলৈ জনাবা যদি তোমালোকে বুজি নোপোৱা তোমাক আমি নেক্সট ভিডিঅ'টো লাগিলে আকৌ কৰি দিম ইয়াৰ পৰা আৰু তাৰপিছত দুই নম্বৰটো দিছে প্ৰতিটো সংখ্যাকে সাধাৰণ ওপৰত প্ৰকাশ কৰে তো ইয়াত কি আছে আদৰ্শ ওপৰত দিয়া আছে টু পইণ্ট ফ'ৰ ছিক্স ইন ফ'ৰ ছিক্স টু ইন টু টুৱেণ্টি বা ছেভেন আদৰ্শ ওপৰত দিয়া আছে আমি কি কৰিব লাগে তাক সাধাৰণ ওপৰত নিব লাগে চ' তোমালোকে নিশ্চয় চাগে সেইখিনি পাৰিব কৰিব তো এইকেইটা তোমালোকক মই হোমৱৰ্কে দিলোঁ ফ'ৰ্টিন ফ'ৰটিন বি টো তোমালোকে নিজে কৰিবা যদি কিবা কৰিব নহয় কমেণ্ট কৰি জনাব নেক্সট ভিডিঅ'ত আমি ইয়াৰ ওপৰত লাগিলে আৰু দুটামান কুৱেশ্যন কৰি দিম ত' আজিলৈ মানে ভিডিঅ'টো ধন্যবাদ